Hotlines আগবঢ়াইছে Sigma's Everyday Spices. ডিব্ৰুগড়ৰ লেপেটকাটাত ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত দুজন ট্ৰাক আৰু ইনোভাৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত কিখু কিখুৰ মহিলা সহ আহত ছজন দুৰ্ঘটনাত পতিত লোকসকল গুৱাহাটীৰ একেটা পৰিয়ালৰ ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ উভতাৰ পথত দুৰ্ঘটনা জুৰাবাটত 21 কোটি টকা ড্ৰাগছ জব্দ এখন হুণ্ডাই বাহনৰ পৰা জব্দ 2 কেজি 527 গ্ৰাম হেৰোইন মণিপুৰত থৌবালৰ পৰা সৰবৰাহ কৰিছিল হেৰোইনখিনি তিনি ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ বশিষ্ঠৰ কটাহবাৰীতো কোটিৰো অধিক টকাৰ ড্ৰাগছ জব্দ আজিৰে পৰা অসম বিধানসভাৰ শৰৎকালীন অধিৱেশন 15 ছেপ্টেম্বৰলৈ চলিব বিধানসভাৰ অধিৱেশন কেইবাখনো বিধেয়ক অধিৱেশনত উত্থাপন হোৱাৰ সম্ভাৱনা সুপাৰি মাফিয়াক ধন দাবী কাণ্ডত গুৱাহাটী বজালীত চি আই ডিৰ ধাৰাবাহিক অভিযান পুষ্কল দেৱজিৎ আৰু কিশোৰৰ ঘৰত চি আই ডিৰ অভিযানত জব্দ বহু আপত্তিজনক সামগ্ৰী গায়ত্ৰীৰ চৰকাৰী আৱাসতো অভিযান শুভলক্ষ্মী দত্তক লগত লৈ নাজিৰা কোৱাৰ্টাৰত আৰক্ষীৰ অভিযান কোৱাৰ্টাৰৰ পৰা আৰক্ষীয়ে সংগ্ৰহ কৰিলে তথ্য প্ৰমাণ অভিযান সামৰি পুনৰ শিৱসাগৰ থানালৈ নিলে শুভলক্ষ্মী Lines are worth it. Sigma's Everyday Spices.